মহানগর আরক্ষীক ওপেন চ্যালেঞ্জ চিলনী চোরৰ গড়চুক থানার সমীপতে চিলনী চোরৰ ট্রাক স্কুটিত অহা দুই চিলনী চোরে থপিয়াই নিলে মোবাইল ফোন গামোচা ব্যবসায়ী মোবাইল ফোন থপিয়াই নিলে চিলনী চোরে গড়চুক থানার পৰা মাত্র দুশ মিটার নিলগত মোবাইল চুরির ঘটনা সাতাইশ নম্বর রাষ্ট্রীয় ঘাইপথৰ উপপথত এই চাঞ্চল্যকর ঘটনা সংঘটিত হল ফোনত কথা পাতি গৈ থকা লোকক টার্গেট করেছিলেন চিলনী চোরে সিসি ক্যামেরাত বন্দী হওয়া দৃশ্য আমি দেখাইছো চাওক এজন গামোচা বেপারী এজন সাধারণ বেপারী বা ব্যবসায়ী পথেরে এনেদরে খোজকাঢ়ি গৈ আছিল সার্ভিস রোডে খোজকাঢ়ি গৈ থকা অবস্থাত বাইকত অহা চিলনী চোরে কানৰ পৰা থপিয়াই লৈ গল মোবাইল ফোন গড়চুক থানার পৰা মাত্র দুশ মিটার নিলগত সংঘটিত হল এই কাণ্ড এই চাঞ্চল্যকর চুরিকাণ্ড বা লুটপাতর দৃশ্য বন্দী হল সিসিটিভিত বাংলাদেশের অন্তর্বর্তীকালীন সরকারের প্রধান উপদেষ্টা হিসাবে শপথ গ্রহণ করিলে শান্তির নোবেল বঁটা বিজয়ী মোহাম্মদ ইউনুসে 17গৰাকী সদস্যরে অন্তর্বর্তীকালীন সরকার গঠন করা হয় বাংলাদেশত রাষ্ট্রপতি মোহাম্মদ শাহাবুদ্দিনে বঙ্গভবনত সকলকে শপথ বাক্য পাঠ করায় অন্তর্বর্তীকালীন সরকারের আন আন সদস্য সকল হয়েছে বাংলাদেশ ব্যাংকর প্রাক্তন গভর্নর সালেহ উদ্দিন আহমেদ ঢাকা বিশ্ববিদ্যালয়ের অধ্যাপক ডক্টর আসিফ নজরুল মানবাধিকার সংগঠনের সম্পাদক আদিলুর রহমান তত্ত্বাবধায়ক সরকারের প্রাক্তন উপদেষ্টা তথা প্রাক্তন অ্যাটর্নি জেনারেল এএফ আসান আরিফ প্রাক্তন বৈদেশিক সচিব তহিদ হুসেন বাংলাদেশের পরিবেশ আইনবিদ সমিতির প্রধান কার্যবাহী তথা সুপ্রিম কোর্টের অধিবক্তা সৈয়দা রিজওয়ানা হাসান বৈষম্য বিরোধী ছাত্র আন্দোলনের সমন্বয়ক মোহাম্মদ নাহিদ ইসলাম আর আসিফ মাহমুদ সজীব ভূঁয়া প্রাক্তন নির্বাচন আয়ুক্ত ব্রিগেডিয়ার জেনারেল এম শেখাওয়াত হোসেন প্রাক্তন রাষ্ট্রদূত সুপ্রদীপ সাকমা ইউবিআই এনআইজির পরিচালক ফরিদা আখতার রাষ্ট্রীয় মানসিক স্বাস্থ্য প্রতিষ্ঠানের প্রাক্তন পরিচালক ডক্টর বিধান রঞ্জন রায় হেফাজত ইসলামের প্রাক্তন নাইব আমির আফদ আলিদ হাসান নুরজাহান বেগম ব্রতির প্রধান কার্যনির্বাহক সদস্য শারমিন মুর্শিদ আর ফারুকি আজম অন্তর্বর্তীকালীন সরকারের দায়িত্ব গ্রহণ করিয়ে নোবেল বিজয়ী ডক্টর মোহাম্মদ ইউনুসে দেশ নির্মাণের বাবে জনগণক সাজু হবলৈ আহ্বান জানায় শপথ গ্রহণ করিয়েই কয় যে বাংলাদেশত নিষ্ঠুর আর স্বৈরাচারী সরকার দূর হয়েছে ইফালে ভারতলৈ পলায়ন করা শেখ হাসিনায় ইউরোপত আশ্রয় বিচারিছে ইফালে শেখ হাসিনা সরকারের পতনের পাছত বাংলাদেশত হওয়া হিংসাত্মক ঘটনার বাবে পাকিস্তানের আইএসআইক দোষারোপ করেছে শেখ হাসিনার পুত্র সাজিদ ওয়াজেদে নব বাংলাদেশের অর্থনীতির জনক ডক্টর মোহাম্মদ ইউনুস বাংলাদেশের অর্থনীতিত মোহাম্মদ ইউনুসের অবদান অভূতপূর্ব বাংলাদেশত গ্রামীণ ব্যাংক প্রতিষ্ঠা করে মোহাম্মদ ইউনুসে ক্ষুদ্র ঋণ আর ক্ষুদ্র বিত্তীয় ব্যবস্থারও প্রবর্তক 2006 চনত শান্তির নোবেল বঁটা মোহাম্মদ ইউনুসলৈ 2009 চনত আমেরিকার রাষ্ট্রপতির স্বাধীনতা পদক লাভ অর্থনীতির পিএইচডি ডিগ্রিধারী মোহাম্মদ ইউনুস বাংলাদেশের কেইবাটাও উদ্যোগেরও বাট কটিয়া এসময়ত বাংলাদেশ সরকারের পরিকল্পনা আয়োগের সদস্য আছিল চিটাগং বিশ্ববিদ্যালয়ের অর্থনীতি বিভাগের মুরব্বীও আছিল বাংলাদেশত গ্রাম্য অর্থনৈতিক কার্যসূচীর আড়ত আছে ডক্টর ইউনুস দরিদ্রতা দূরীকরণের বাবে মোহাম্মদ ইউনুসের অবদান অভূতপূর্ব ক্ষুদ্র ঋণের ধারণায় জনপ্রিয়তা অর্জন করেছিল স্কটল্যান্ডের গ্লাসগো ক্যালেডোনিয়ান বিশ্ববিদ্যালয়ের আচার্যও আছিল বর্তমান অন্তর্বর্তীকালীন সরকারের মুরব্বী হিসাবে দায়িত্ব গ্রহণ করিলে মোহাম্মদ ইউনুসে শপথ গ্রহণের পাছতে মোহাম্মদ ইউনুসক একযোগে শুভেচ্ছা জ্ঞাপন করিলে প্রধানমন্ত্রী মোদিয়ে মোহাম্মদ ইউনুসের নেতৃত্বত শীঘ্রে বাংলাদেশত পুনের স্বাভাবিক অবস্থা উভতি আহিব বলে আশা প্রকাশ করে প্রধানমন্ত্রী মোদিয়ে হিন্দু আর আন সকল সংখ্যালঘু জনগোষ্ঠীর সুরক্ষা নিশ্চিত করব বলে আশাবাদী প্রধানমন্ত্রী মোদী দুইখান দেশের জনতার শান্তি আর সুরক্ষার বাবে সদায় বাংলাদেশের সঙ্গে সহযোগিতা আগবা হব বলে ভারত প্রতিশ্রুতিবদ্ধ বলে পোস্টত উল্লেখ করে মোদিয়ে
বৃহস্পতিবারে দেশত উপস্থিত হয়ে বাংলাদেশৰ প্ৰতিবাদত নিহত সকললৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে মহম্মদ ইউনুছে। নিহত সকলৰ ত্যাগে দেশখনক দ্বিতীয়বাৰলৈ স্বাধীনতা প্ৰদান কৰা বুলি কয় ইউনুছে। কেইবা সপ্তাহ ধৰি চলি থকা হিংসাত্মক পৰিস্থিতিত কমেও 455 জন লোকৰ মৃত্যু হোৱাৰ পিছত শৃংখলা বাহাল ৰখাৰ আহ্বান জনায়। আক্ৰমণৰ বলি হোৱা সংখ্যালঘুকে ধৰি সকলো নাগৰিককে ইজনে সিজনক ৰক্ষা কৰিবলৈ আহ্বান জনায়। মহম্মদ ইউনুছ শেখ হাসিনার তীব্র বিরোধী হিসাবে পরিচিত। শেখ হাসিনার দেশ ত্যাগর আঁরত ইউনুছর ভূমিকাও সন্দেহ। মহম্মদ ইউনুছে দরিদ্র শোষণের অভিযোগ তুলিছিল শেখ হাসিনায়। 2006 চনত শান্তির নোবেল পুরস্কার পাইছিল ডক্টর মহম্মদ ইউনুছে। 2007 চনত রাজনৈতিক দল গঠনের চেষ্টা ডক্টর ইউনুছর। দল গঠনের কুচকাওয়াজক নারাজ হয়ে পড়ছিল হাসিনা। 2011 চনত হাসিনা সরকারে গ্রামীণ ব্যাংকর মুরব্বীর পর আঁতরায় ইউনুছক। শান্তির নোবেল বিজয়ী বাংলাদেশের বর্তমান মুরব্বী মহম্মদ ইউনুছে জনগণক উদ্দেশ্যে সম্বোধন করে শপথ গ্রহণের পাছতে। আজি বাংলাদেশের সূর্য উদয়ের লগে লগে গণতন্ত্র, সুবিচার, মানব অধিকার, মত প্রকাশের পূর্ণ স্বাধীনতা, দল মত নির্বিশেষে সকলে উপভোগ করব পারিব, এয়াই হচ্ছে সকলের লক্ষ্য। অন্তর্বর্তীকালীন সরকারের প্রধান উপদেষ্টা হিসাবে দায়িত্ব গ্রহণ করিয়েই মহম্মদ ইউনুছে কয় যে হিংসাত্মক কার্যকলাপত জড়িত সকলের বিচার হব আর বিরুদ্ধে আইনগতভাবে শাস্তিমূলক ব্যবস্থা গ্রহণ করা হব। অপরাধ সংঘটিত করা সকলের বিরুদ্ধে ব্যবস্থা লওয়ার কথা কয় ডক্টর মহম্মদ ইউনুছে। লগতে সকলের বাবে নতুন অন্তর্বর্তীকালীন সরকারের লক্ষ্য হয়েছে মুক্ত পরিবেশ সৃষ্টি করার। এই মুহূর্তে সরকারের প্রথম কর্তব্য হিসেবে আমরা এই ষড়যন্ত্রকারীদের কঠিন হাতে দমন করব। স্বাধীনতার মুক্ত বাতাস যেন প্রত্যেকে বুক ভরে নিতে পারে এই নিশ্চয়তা দানেই আমাদের সরকারের প্রথম পরিস্থিতি। এই ব্যাপারে দেশবাসীর সহযোগিতা কামনা করছি। দ্বিতীয় স্বাধীনতার এই মিলন মেলা থেকে বাদ যাবে না যারা আমাদের শান্তি শৃঙ্খলা রক্ষাকারী প্রতিষ্ঠানগুলো নৌ, সেনা, বিমানবাহিনী, বর্ডার গার্ড, পুলিশ, আনসার, গ্রাম প্রতিরক্ষা, কোস্টগার্ড, কেউ বাদ যাবে না। অন্য সবার মতো তাদের প্রত্যেক সদস্য আজ উপরওয়ালার আইন বহির্ভূত জবরদস্তিমূলক হুকুম থেকে মুক্ত। কারোর জন্য এটা বিন্দুমাত্র ব্যাহত হলে আমাদের আজকের উৎসব ম্লান হয়ে যাবে। প্রচণ্ড নিষ্ঠুর পতিত স্বৈরাচারী সরকার এসব প্রতিষ্ঠানকে দিয়ে ক্ষমতা কুক্ষিগত করে রেখেছিল। আমরা তার এই প্রচেষ্টা ব্যর্থ করে প্রতিষ্ঠানগুলোর হারানো গৌরব ফিরিয়ে আনব। এই ঘৃণ্য চেষ্টায় ব্যবহৃত হয়ে যারা অপরাধ সংঘটিত করেছে তাদেরকে আইনানুক বিচারের মাধ্যমে শীঘ্রই উপযুক্ত শাস্তি দেওয়া হবে। একই কথা দেশের সকল মন্ত্রণালয়, সংস্থা, শিক্ষা প্রতিষ্ঠান, নানা কর্মক্ষেত্রের জন্য প্রযোজ্য। সর্বত্র অপরাধীর বিচার হবে। আজ প্রত্যেকটি প্রতিষ্ঠান ও তার সদস্যরা নিজ নিজ কর্তব্য পালন করার মাধ্যমে দ্বিতীয় স্বাধীনতাকে উপভোগ করবেন, দেশকে গৌরবের শীর্ষে নিয়ে যাবেন এবং দেশবাসীকে এবং জগৎবাসীকে উপভোগ করার সুযোগ করে দেবেন। আমি জাতির পক্ষ থেকে প্রত্যেককে নির্ভয়ে, আনন্দ চিত্তে, নিজ নিজ কর্মস্থলে, নিজ নিজ সামর্থ্য নিয়ে এগিয়ে আসতে অনুরোধ করছি। বাংলাদেশের অস্থির পরিস্থিতির প্রভাব পড়েছে ভারতের দিকত। ভারতর বাংলাদেশ সীমান্ত বৃদ্ধি করা হয়েছে কটকটিয়া নিরাপত্তা, কিয়নো ইতিমধ্যেই বাংলাদেশ সংঘটিত গণ অভ্যুত্থানের ফলত ভারত প্রবেশের চেষ্টা চলাইছে লাখ লাখ হিন্দু নাগরিকর উপর চলি আছে নির্যাতন। এতিয়াও বাংলাদেশ থাকা নাগরিক সকলের ঘর সুমাই লুটপাট চলাই আছে একাংশ লোকে। ভারত বাংলা সীমান্ত থাকা শরণার্থী শিবিরের পর বিশেষ প্রতিবেদন আমার সাংবাদিক স্বপ্না শুক্লার। बांग्लादेश में सत्ता परिवर्तन के बाद वहां तनाव है और खास तौर पर हम देख रहे हैं कि हिंदुओं के लिए आक्रोश दिखाई दे रहा है। मैं इस वक्त भारत बांग्लादेश की सीमा पर एक रिफ्यूजी कैंप है, हिंदू रिफ्यूजी कैंप, वहां पर हूं। ये मेरे साथ हैं और वो कहां गई, आप इधर आइए, आप भी, ये भी मेरे साथ हैं और ये देखिए एक कॉल पर ऑलरेडी चल रहे हैं, वो बांग्लादेश में ही है। कौन है इनके, आपको हिंदी आती है? हिंदी नहीं आती है, ये पूछ के बताएंगे क्योंकि इनके भाई हैं वहाँ पर। जरा उनसे पूछिए कि वो वहाँ पर ठीक है, हिंदुओं के साथ वहाँ क्या क्या हो रहा है जरा बताएं। बोलते तुम्हारा इखाने की समस्या होती है, तुम्हारे हिंदुओं के साथ साथ क्या क्या हुआ, पूछो पूछो जोर से। तो ये देखिए कॉल चल रहा है, ये मैं आपको लाइव कॉल दिखा रही हूँ, ये कॉल चल रहा है, ये इनके भाई हैं और वो कॉल पर पूछ रही हैं क्या बता रहे हैं वो।
वो बोल रहा है उधर उनका आजू बाजू में सब हंगा लगा रखा है। हंगामा हो रहा है? हंगामा हो रहा है। कैसा हंगामा हो रहा है पूछिए जरा, कैसा हंगामा किया जा रहा है? कैसा हंगामा किया जा रहा है? दस दिन बीस दिन से वो यहीं पर है? नहीं वो ऐसा नहीं बोल रहे, बोल रहे दस आदमी आ रहा है, वो घर लूट वूट वगैरह करके लेके चला जा रहा है। दस आदमी आ रहे हैं और घर लूट करके लेकर जा रहे हैं, इनका नाम क्या है? तुम्हारा नाम की दादा? रमेश सरकार। रमेश सरकार। और पूछिए सिर्फ हिंदुओं के साथ किया जा रहा है? शुद्ध हिंदू देश तक होते तो हिंदू मुस्लिम दोनों मिलके कर रहे हैं, दोनों मिलके मतलब हिंदुओं के साथ ज्यादा किया जा रहा है। तो ये मैं आपको लाइव कॉल दिखा रही हूँ, ये एक हिंदू रिफ्यूजी कैंप में रहती हैं। इनका नाम क्या है? तुम्हारा नाम की? मालती विश्वास। मालती विश्वास। ये देखिए हिंदू है, इनके भाई बांग्लादेश में है, क्या करने गए वहाँ पर? उधर तुम्हारे छोटे वाला थे ना कि दादा क्या करना? हाँ उधर छोटे जब पैदा हुआ उधर से ही, उधर ही है, उधर ही है। तो ये मैं आपको लाइव कॉल पर सुनवा रही हूँ कि वहाँ क्या हो रहा है। दस दस बीस बीस लोग आते हैं, घर में आगजनी करते हैं, रहना मुश्किल हो गया है। ये एक बाबा और है मेरे साथ, तुम इधर आओ। मैंने इस बच्चे को थोड़ा ट्रांसलेटर की तरह रखा हुआ है, इनको आप जरा इधर आइए, इनको ट्रांसलेटर की तरह रखा हुआ है क्योंकि ये मुझे हिंदी में बता पा रहे हैं। बाबा क्या नाम? प्रेमानंद शाह। प्रेमानंद शाह, हिंदी समझ आती है थोड़ा थोड़ा? हिंदी बुझो। अच्छा आप, आपका क्या नाम है? अच्छा, की हिंदी, हिंदी नहीं, अरे ये बताएंगे हिंदी। आपके भी शायद वहाँ पर कोई बांग्लादेश में है ना, इनसे पूछो जरा। तुम्हारा बांग्लादेश के पास है? सास है। हाँ, सास है। बात हुई उनसे? बात नहीं हो पा रही है, उनसे पूछ के बताओ। कब बात हुई थी आखिरी? कब हुई थी? मैं एक दिन आगे, बहुत दिन बाद। बहुत दिन बाद। नहीं फोन नहीं लग रहा है? बहुत दिन से वो बात नहीं हो पा रहा है। आपका कोई वहाँ पर है बाबा? बेटी है शायद वहाँ पर ना? बेटी ना, बहन है वहाँ पर। बात हुई थी फोन पर? बात हुई है, पूछो फोन पर बात हुई। फोन में कथा बोलो। हाँ कब कथा बोले? पाँच सात दिन आगे। पाँच सात दिन तो वहाँ पे पता है जो हिंसा हो रही है हिंदुओं के साथ में, मालूम है इनको? तुम्हें जानो जो ओखाने झामला ठामला होच्छे? हैं एमनी सुनलाम झामला होच्छे। डर, पूछो डर लग रहा है अपनी बहन के लिए? तुम्हार की बिया से मार। हाँ तुम्हार की भय लगछे तो ओखाने ई होच्छे, भय लगछे नाकि आमा भय लगबे ना? इनको डर नहीं लग रहा, उनको डर लग रहा है। उनको डर लग रहा है। कुछ बताया उनको उन्होंने कि उनके साथ कुछ हुआ? कुछ बोले से फोन करे हमारे साथ कोनो अत्याचार होच्छे कि ना? बात ही नहीं हो पा रही है। ইফালে অনিশ্চয়তাৰ মাজত সোমাই আছে বাংলাদেশত অধ্যয়নরত অসমৰ ছাত্র ছাত্রীসকলৰ ভৱিষ্যৎ। বাংলাদেশৰ গৃহযুদ্ধৰ বাবে উভতি অহা ছাত্র ছাত্রীসকল এতিয়া চৰম অনিশ্চয়তাত ভুগিছে। দেশখনৰ অস্থিৰ পৰিস্থিতিৰ বাবে চিকিৎসা বিজ্ঞানকে অন্যান্য ছাত্র ছাত্রীসকল উভতি আহিছিল ঘৰলৈ। শিৱসাগৰৰ জেঙনিকটিয়াৰ ছাত্র আব্বাস আলী নামৰ ছাত্রজনো বাংলাদেশত চিকিৎসা বিজ্ঞানৰ বাবে অধ্যয়ন কৰিবলৈ গৈছিল, কিন্তু কেতিয়া পুনৰ মেডিকেল কলেজ আৰু অন্যান্য শিক্ষানুষ্ঠানসমূহ খুলিব তাৰ কোনো নিশ্চয়তা দিব পৰা নাই কৰ্তৃপক্ষই। উল্লেখযোগ্য যে বাংলাদেশত চিকিৎসা বিজ্ঞানৰ পাঠ্যক্ৰম গ্ৰহণ কৰি থকা আব্বাস আলীয়ে কথম্পি নিজৰ প্ৰাণ ৰক্ষা কৰি যোৱা বিশ জুলাইত শিৱসাগৰৰ নিজা বাসভৱনত উপস্থিত হৈছিল। শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ প্ৰতিবেদন আগবঢ়াইছো। হয়, বাংলাদেশত ছাত্র আন্দোলনে ব্যাপক হিংসাত্মক রূপ ধারণ করিলে আৰু বর্তমানেও দেশখনৰ পরিস্থিতি স্বাভাবিক হৈ উঠা নাই। যদিও নতুন সরকার কালি গঠন হৈছে, কিন্তু এতিয়াও অনিশ্চয়তাৰ মাজত সোমাই আছে বহু ছাত্র ছাত্রীৰ শৈক্ষিক ভবিষ্যৎ। বিশেষকৈ অসমৰ বহু সংখ্যক ছাত্র ছাত্রীয়ে বাংলাদেশত শিক্ষা গ্রহণ কৰি আছিলে, কিন্তু তেওঁলোক বর্তমানেও উভতি যাব পৰা নাই। মোৰ কাষত আছে বর্তমান শিৱসাগৰ জেঙনিকটিয়াৰ নিবাসী আব্বাস আলী নামৰ চিকিৎসা বিজ্ঞানৰ ছাত্ৰগৰাকী, আৰু তেওঁলোকৰ শৈক্ষিক ভৱিষ্যৎ কোন দিশে গতি কৰিছে, কি ভাবে তেওঁলোকে, এই সন্দৰ্ভত জানিব বিচাৰিম। পুনৰ আহিছো তোমাৰ ওচৰলৈ, যে কি ধৰণৰ পৰিস্থিতিৰ মাজে তুমি ঘৰলৈ উভতি আহিছিলা আৰু বৰ্তমান কি পৰিৱেশ বুলি গম পাইছা? মইতো উভতি আহোঁতে ঘৰত মানে তাত পৰিস্থিতি বহুত বেয়া আছিলে, আমি বহুত বেয়া পৰিস্থিতিৰ পৰা ওলাই মেলি ঘৰ আহিছিলোঁ। এতিয়াতো শুনামতে তাত অলপ পৰিস্থিতি অলপ নৰ্মেল হৈছে, নতুন গভৰ্ণমেণ্ট ফৰ্ম হৈছে, এতিয়া আমি লাহেকৈ আকৌ উভতি যাব লাগিব তালৈ। আমাৰ যি এডুকেশ্যন আছিলে তাত আকৌ আমি কণ্টিনিউ কৰিব লাগিব, হয়তো চাগে আমি নেক্সট মান্থ নহ'লে তাৰপিছত আমি লাহেকৈ তালৈ উভতিম আৰু।
তোমাৰ লগৰ বহুত কিখন বহু সংখ্যক ছাত্ৰ ছাত্ৰী আছে অসমৰ, আছে কি ধৰণৰ যোগাযোগ হৈছে, কি খবৰ পাইছে? আমাৰ চবে মানে সেইটোৱে নেক্সট মান্থ মানে চবে মানে উভতিব যেতিয়া আমাক কলেজে মাতিব, কিন্তু আমাক এতিয়া কলেজে সেইদিনাখন এখন নটিচ দিছে যে ঠাণ্ডা হৈছে, কিন্তু মানে এতিয়া আমি কলেজ ষ্টাৰ্ট কৰিব পৰা অৱস্থাত নাই, মানে অকমান মানে আন্দোলন মানে এতিয়াও মানে এতিয়া কিবা বেলেগ এটা ক্ৰাইচিছ হৈ আছে সিহঁতৰ, এতিয়া মানে যিটো ক্ৰাইচিছ হৈ আছে শুনাম শুনিছোঁ ইমান চিয়'ৰলি আমি গম নাপাওঁ, কিবা হিন্দু মুছলিম লৈ মানে কমিউনিজম কিবা এটা হৈ আছে, সেইটো সংঘাত সেইটো হৈ আছে, সেইটো কাৰণে মানে আমি আমি মানে আমাক মানে এতিয়া মতা নাই, যেতিয়া আমাক কলেজে মাতিব আমি তেতিয়া নতুনকে আকৌ যামগৈ। তুমি কি আশা কৰিবা? মানে মই আশা কৰিম এইবিলাক সব ঠাণ্ডা হওক, এইবিলাক ঠাণ্ডা হ'লে আমি যেতিয়া আকৌ নৰ্মেল যেতিয়া পৰিস্থিতি হ'ব তেতিয়া আমি নৰ্মেল পৰিস্থিতিতে আমি আগৰ লেখিয়াকে ক্লাছ কৰিব পাৰিলে আমাৰ একো নাই, আমি নৰ্মেলকে থাকিব পাৰিলে হয়। তুমি কোনখনৰ আছিলা? মই ডেল্টা মেডিকেল কলেজৰ আছিলোঁ। তোমালোকৰ লগত কিমান আৰু বৰ্তমান অসমত আছে, কিমান তাত আছে? আমাৰ লগতো এতিয়া অসমত আমি অসমৰ যিমান আমাৰ কলেজৰ অসমৰ যিমান আছিলোঁ আমি চব আহিলোঁ, আৰু ইণ্ডিয়াৰ আছে কিছুমান যেতিয়া পিছত আহিছে মই গম নাপাওঁ, মোৰ কেলে বহুতৰ লগত মোৰ যোগাযোগ নাই, চিনিয়ৰ হয় তেওঁলোক। লাইভ আৰত খবৰৰ ধাৰা অব্যাহত ৰাখিম, লৈছো আন এটি চমু বাণিজ্যিক বিৰতি। এইটো মাই থান ষ্টিল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাই থান ষ্টিল। বহুত আৰ্ট কাটিং হৈছে যে খানাপাৰা যিখিনি ট্ৰাফিক পুলিচ বা এনে অসম অসম পুলিচ আছে তেওঁলোকে পইচা লৈ পেলাই যে এণ্টায়াৰ মেঘালয়ৰ যিখিনি মাটি আৰ্ট কাটিং হয় এইখিনি চব অসমতে গৈ আছে। আৰ্ট কাটিংটো হৈ পেলাই মই যদি আজি মোৰ খালী প্লট এটা আছে, মই ঘৰ বনাব লাগে, তো আৰ্ট ফিলিং কৰিব লাগে, সেই মাটিখিনি মেক্সিমাম এই আমাৰ ৰোডৰ পৰা ওলায়, ভিতৰত আৰ্ট কাটিং চলি আছে, গৈ আছে। গুৱাহাটীৰ বান সংক্ৰান্তত মুখ্যমন্ত্ৰীৰ ভাষ্য, ইউ এছ ডি এম প্ৰসংগৰ কোনো যুক্তি নথকাৰ অভিযোগ তুলি ইউ এছ ডি এম কৰ্তৃপক্ষৰ অভিযোগ, গুৱাহাটীৰ পৰা পানী উলিয়াব নোৱাৰাটো চৰকাৰৰ ব্যৰ্থতা, বৰষুণ পৰিলেই কৃত্ৰিম বান আৰু ইয়াৰ পাছত স্তব্ধ হৈ পৰা মহানগৰত কেতিয়া ৰোধ হ'ব এই পৰিস্থিতি, গুৱাহাটী মহানগৰখন আগুৰি আছে 13খনকৈ পাহাৰে, এনে সময়তে চুবুৰীয়া মেঘালয়ৰ পাহাৰৰ পানীও আহি পৰি পৰা এই ভাবুকিক চৰকাৰ প্ৰশাসনে কিদৰে গ্ৰহণ কৰিব, নে গুৱাহাটীৰ এনে বিভীষিকাময় পৰিস্থিতিৰে সহৱস্থান কৰি যাব লাগিব সাধাৰণ নাগৰিকে? গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বাংলাদেশৰ বাবে সংকটত ভাৰত, ভাৰতত প্ৰৱেশৰ বাবে সুযোগৰ অপেক্ষাত অবৈধ বাংলাদেশী, শ শ অবৈধ বাংলাদেশীৰে ভৰি পৰিছে ভাৰত বাংলাদেশ সীমান্ত, চুবুৰীয়া দেশ বাংলাদেশত ৰাজনৈতিক পথ পৰিৱৰ্তনৰ পাছতে জীৱন সম্পত্তিৰ শংকাত ভুগিছে দেশখনৰ হিন্দুসকল, হিংসাৰ দাবানলৰ বাবে শংকামুক্ত নহয় একাংশ মুছলমান লোকো, যাৰ পৰিণতি এয়া। পশ্চিমবংগৰ জলপাইগুৰি জিলাৰ বেৰুবাৰী পঞ্চায়তৰ ধৰধৰা গাঁৱৰ ভাৰত বাংলা সীমান্তৰে ভাৰতত প্ৰৱেশৰ অপচেষ্টা অবৈধ বাংলাদেশী, প্ৰাণৰ মমতাত জিৰ' পইণ্টত অৱস্থান কৰিছে 600ৰো অধিক বাংলাদেশী নাগৰিকে, এই লোকসকল বাংলাদেশৰ পঞ্চগড় জিলাৰ বানিয়াপাৰা, সোনাখুটি, লাহিৰিপাৰা আদি গাঁৱৰ, এইসকলৰ মাজতে হাসিনা চৰকাৰৰ মন্ত্ৰী সাংসদ থকাৰো সম্ভাৱনা কৰা হৈছে। অৱশ্যে বি এছ এফৰ বাবে ভাৰতত প্ৰৱেশৰ চেষ্টা কৰিও বিফল হৈছে বাংলাদেশী নাগৰিকসকল। ইয়াৰ মাজতে বাংলাদেশৰ পৰিস্থিতি সন্দৰ্ভত বৰ্ণনা কৰিলে আধাতে ভ্ৰমণ সামৰা এজন ভাৰতীয় পৰ্যটকে, হিন্দু লোক উস্কা বিগল ছুট দিয়া, ইয়ে লোক তো ইন্ডিয়া কা আনে কালি সুসরা লেকিন কেসে, ওচৰ চুবুৰীয়া সকলে লগাইছে ষ্ট্ৰং মানে মাই টেন ষ্টিল, ইন্ডিয়া গভর্নমেন্ট খোঁজ করেগা ইয়ে লোক কালি তো না আয়েগা, বলে প্রেস জারি হে কি? হ্যাঁ, প্রেস জারি হ্যায় ইন্ডিয়া মে আনে কালি, লেকিন কিসকা সাথ যোগাযোগ করেগা, বাত করেগা, উদার তো মার দেগা না ইয়ে লোক। এই সময়ত অসম বাংলাদেশ সীমান্তৰ পৰিস্থিতি আৰু অবৈধ প্ৰব্ৰজন সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা।
বাংলাদেশত নির্যাতিত সকল যিয়েই ধর্ম নহক কিয় নির্যাতিত সকলৰ বাবে আজি প্ৰাৰ্থনা কৰিব। সীমা আমি সুৰক্ষিত ৰাখিম, সীমাৰ ভিতৰলৈ আমি কাকোৱে আহিব নিদিওঁ, কাৰণ সি মোৰ সাংবিধানিক দায়িত্ব। বাংলাদেশক লৈ অসমত উদ্ভৱ হ'ব পৰা সম্ভাব্য পৰিস্থিতিক লৈ সষ্টম হৈ আছে অসম আৰক্ষী। আমাৰ ইয়াত চাৰিটা জিলাত বাংলাদেশৰ লগত সীমাটো লাগে, কাছাৰ, কৰিমগঞ্জ, ধুবুৰী আৰু চাউথ চালমাৰা। এই চাৰিটা ডি চি আৰু চাৰিজন এছ পিৰ লগত প্লাছ বি এছ এফৰ লগত আমি আলোচনা কৰিছোঁ। বি এছ এফ সষ্টম হৈ আছে, বি এছ এফৰ লগত আমাৰ ছেকেণ্ড লাইন অফ ডিফেন্স হিচাপে অসম পুলিচো সষ্টম হৈ আছে। ফটো ওলাইছে য'ত বি এছ এফ আৰু অসম পুলিচ জইণ্ট পেট্ৰলিং কৰি আছে। ইতিমধ্যে কাছাৰ, কৰিমগঞ্জ আৰু হাইলাকান্দি জিলালৈ আৰক্ষীৰ মুখ্য কাৰ্যালয়ৰ পৰা প্ৰেৰণ কৰা হৈছে নিৰ্দেশনা। কাছাৰ আৰু কৰিমগঞ্জ জিলাৰ 128 কিলোমিটাৰ জোৰা সীমান্তত বি এছ এফে সতৰ্কতা জাৰি কৰাৰ লগতে বৃদ্ধি কৰিছে শক্তি। সতৰ্ক হৈ আছে ছেকেণ্ড লাইন ডিফেন্স। টামাৰহাটৰ পৰা শ্বহীদুল হক, কৰিমগঞ্জৰ পৰা গৌৰীশ নন্দী আৰু তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামী, নিউজ 18 অসম নৰ্থ ইষ্ট। বিগত 38 দিনে বন বিভাগে কৰায়ত্ব কৰিব নোৱাৰিলে ধিঙত আতংকৰ সৃষ্টি কৰা প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘটো। লাওখোৱা অভয়াৰণ্যৰ পৰা জনাঞ্চললৈ বন ৰজা ওলাই অহা আজি 38টা দিন হ'ল। বাঘটো পিঞ্জৰাবদ্ধ কৰিবলৈ ইটোৰ পিছত সিটো প্ৰব অভিযান বন বিভাগৰ। প্ৰথমে স্নেপশ্বট 1, জুৰিয়াৰ জেঙনি পথাৰত বন ৰজাৰ বিচৰণ। স্নেপশ্বট 2, জুৰিয়াৰ জেঙনিত বাঘৰ আক্ৰমণত আহত এজন যুৱক, বাঘৰ আক্ৰমণত আহত হয় এজন বৃদ্ধ। স্নেপশ্বট 3, বন নিপকোৱে চাৰিখনকৈ গেট খুলি দিয়াৰ ফলত প্লাবিত হৈছে মেৰাপানী। নিপকোৰ পানীয়ে বুৰাই পেলাইছে পদুম পথাৰৰ বিস্তীৰ্ণ অঞ্চল, ঘৰ দুৱাৰৰ লগতে জলমগ্ন হৈ পৰিছে খেতি পথাৰ। নাগালেণ্ডত হোৱা ধাৰাসাৰ বৰষুণৰ ফলত নিপকোৱে খুলি দিছে চাৰিখনকৈ গেট, যাৰ ফলত নিশাটোৰ ভিতৰতে প্লাবিত হৈ পৰিছে বিস্তীৰ্ণ অঞ্চল। মেৰাপানীৰ বান পৰিস্থিতি সন্দৰ্ভত সবিশেষ আমাক জনাব আমাৰ সাংবাদিক আনমল যাদৱে। আনমল, হয়, মই বৰ্তমান পদুম পথাৰত উপস্থিত আছোঁ আৰু পদুম পথাৰৰ শ শ বিঘা কৃষিভূমি এনেদৰে প্লাবিত হৈছে যে নিপকোৱে যোৱাকালি চাৰিটাকৈ গেট খুলি দিয়াৰ ফলত যথেষ্ট অসুবিধাত পৰিছে কৃষক ৰাইজে। কি ক'ব, আপোনাৰ কি কি অনিষ্ট হৈছে এই মুহূৰ্তত? অনিষ্ট আমাৰ বহুত হৈছে, আপুনি চাব পাৰিব। এইটো অমিতাকেইটা আছে, তামোলবাৰী, গোটেইকেইটা চব্জিকেইটা গোটেই নষ্ট হৈ গৈছে। একজনত কমচে কম 30-35 বিঘাকে আমাৰ গাঁৱত এনেকুৱা বহুত মানুহৰ নষ্ট হৈ গৈছে। আৰু কিমান বিঘা মাটি আছিলে দেখিছো অমিতা খেতি গোটেই পানীৰ তলত? এতিয়া 35 বিঘা মান আছিলে মোৰ ইয়াত গোটেই, মোৰ অকল আছে, আকৌ বেলেগৰো এনেকে হব। হয়, গোটেই মানে পদুম পথাৰ অঞ্চল গোটেই পানীৰ তলত আছে, পানীৰ তলত আছে। এতিয়া 18 চনতো কিবা এনেকুৱা হৈ গৈছে, গোটেই ডুবাও হৈ গৈছে, একো সুবিধাও পোৱা নাই, আৰু এইবাৰো এনেকুৱা হৈছে, চাগে এইবাৰো নাপাম নেকি। ধন্যবাদ জনাইছো আপোনাক এই মুহূৰ্তত। ইয়াৰ সৈতে সময় হ'ল লাইভ আৱৰৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।